শিৱসাগৰ জিলাত আটাইতকৈ সুন্দৰকৈ গঢ় লৈ উঠিছে ইকো পাৰ্ক, গেলেকী চাহ বাগিচা, গেলেকী আঠখেল চাহ বাগিচাৰ উদ্যোগত তেওঁলোকে যি এক ব্যতিক্ৰমী প্ৰচেষ্টা লৈছে, তাৰ প্ৰচেষ্টাৰ ফলতে আজি গঢ় লৈ উঠিছে গেলেকী ইকো পাৰ্ক। আৰু এই গেলেকী ইকো পাৰ্কলৈ বৰ্তমান সময়ত প্ৰতিটো দিনতে বিভিন্ন প্ৰান্তৰ পৰা লোক আহি সমাগম হোৱা পৰিলক্ষিত হয়। আৰু আপোনালোকে দেখিছে কি একো সুন্দৰ পৰিৱেশ, এই পৰিৱেশৰ মাজত, শান্তি পৰিৱেশৰ মাজত আপুনি পৰিয়ালৰ সৈতে আহি ইয়াত এসাঁজ খাব পাৰিব। এই সুন্দৰকৈ কেণ্টিনৰ ব্যৱস্থা কৰিছে আৰু বৰ্তমান সময়ত আমাৰ জৈৱ বৈচিত্ৰৰ প্ৰতি ভাবুকি অহাৰ এই সময়খিনি সন্ধিক্ষণত কিন্তু বৰ্তমান সময়ত সুন্দৰ প্ৰাকৃতিক পৰিৱেশ গঢ় দিবলৈ চেষ্টা কৰিছে গেলেকী ইকো পাৰ্কে। আমি সামগ্ৰিক পৰিৱেশ দেখাইছোঁ, মোৰ সতীৰ্থই দেখাব। আৰু আপুনি দেখিবলৈ পাইছে বৰ্তমান সময়ত শিৱসাগৰ জিলাৰ গেলেকী, অৰ্থাৎ অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চল বুলিয়ে কোৱা হয়, এই গেলেকীতে এতিয়া গঢ় লৈ উঠিছে গেলেকী ইকো পাৰ্ক। আৰু এই ইকো পাৰ্কৰ বৰ্তমান সময়ত যি নান্দনিক দৃশ্য, এই নান্দনিক দৃশ্য মই দেখাবলৈ চেষ্টা কৰিম। আৰু বৰ্তমান সময়ত আপোনালোকে দেখিবলৈ পাইছে ইয়াত বিভিন্ন প্ৰান্তৰ পৰা, কেৱল গেলেকী শিৱসাগৰৰ নহয়, ৰাজ্যৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোক আহি ইয়াত লোকে লোকাৰণ্য হৈ অহা পৰিলক্ষিত হয়। পূজাৰ কেইদিন অলপ কম হৈছিল যদিও, পৰীক্ষাৰ সময়ত অলপ কম হৈছিল যদিও, কিন্তু বৰ্তমান সময়তো পুনৰ গেলেকী ইকো পাৰ্কলৈ মানুহ অহা পৰিলক্ষিত হৈছে। আমি যদি ক'বলৈ যাওঁ ডিব্ৰুগড় ডিষ্ট্ৰিক্টতো বিভিন্ন কেইখন এনেধৰণৰ পাৰ্ক আছে, কিন্তু তাৰ সমান্তৰালভাৱে শিৱসাগৰ জিলাতো গেলেকী আঠখেল চাহ বাগিচাৰ উদ্যোগত সুন্দৰকৈ গেলেকী ইকো পাৰ্ক সজাই পৰাই তুলিবলৈ চেষ্টা কৰিছে। আৰু এই চাহ বাগানৰ ভিতৰত শিৱসাগৰ নগৰৰ পৰা আপুনি নাজিৰা হৈ যদি গেলেকী হয় বা আমগুৰি হৈও আপুনি গেলেকী আহি এই ইকো পাৰ্কলৈ আহিব পাৰিব। আৰু বৰ্তমান সময়ত কি সুন্দৰকৈ এই গেলেকী ইকো পাৰ্ক সজাই তোলা হৈছে আৰু এই ইকো পাৰ্কলৈ প্ৰতিটো দিনতে কিন্তু বিভিন্ন প্ৰান্তৰ লোকসকল আহিছে। প্ৰথম অৱস্থাত তেওঁলোকে অনুষ্টুপীয়াকৈ আৰম্ভ কৰা এই ইকো পাৰ্ক বৰ্তমান সময়ত সমগ্ৰ ৰাজ্যবাসী আদৰি লৈছে। বিভিন্ন স্থানৰ পৰা লোকসকল ইয়ালৈ আহি বাৰ্থডে চেলিব্ৰেশ্যনকে ধৰি তেওঁলোকে বিভিন্ন অনুষ্ঠান, সংগীতৰ অনুষ্ঠান আয়োজন কৰাৰ লগতে কিন্তু তেওঁলোকে ইয়াত বুটিঙৰ ব্যৱস্থাও কৰিছে। ইয়াত দেখিছে আপোনালোকে বুটিঙৰ ব্যৱস্থাও আছে, সুন্দৰকৈ আপোনালোকে বুটিং কৰিব পাৰিব। এনেধৰণৰ আজি তেওঁলোকে নান্দনিক পৰিৱেশৰ সৃষ্টি কৰিব বিচাৰিছে, য'ত কেৱল আপোনালোকে শান্ত পৰিৱেশ পাব, প্ৰকৃতিৰ পৰিৱেশৰ মাজত আপোনালোকে প্ৰকৃতিৰ পৰিৱেশ উপভোগ কৰাৰ লগতে কিন্তু ইয়াত আপুনি পৰিয়ালৰ সৈতে এসাঁজ মিলা প্ৰীতিৰ মাজেৰে খাব পাৰিব। এনে এটা সুন্দৰ পৰিৱেশ সৃষ্টি কৰাত গেলেকী আঠখেল চাহ বাগিচা এক বিশেষ কৰ্তৃপক্ষৰ উদ্যোগত তেওঁলোকে গঢ় লৈ তুলিছে এই গেলেকী ইকো পাৰ্ক। আৰু বৰ্তমান সময়ত লাহে লাহে ইকো পাৰ্কৰ যি প্ৰসাৰতা, এই প্ৰসাৰতা বৃদ্ধি পাইছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল ইয়ালৈ অহা পৰিলক্ষিত হৈছে। ভাল লাগিছে যে এটা বস্তু ইয়াত সৃষ্টি কৰিছোঁ বা বনোৱা হৈছে যাতে ৰাইজে ভাল পায়, আৰু এটা নতুন মানুহে নতুন ঠাই সদায় বিচাৰি ফুৰে, ফুৰিবলৈ, ক'ৰবাত বহি কফি একাপ খাবলৈ, চাহ একাপ খাবলৈ, কিবা এনেকৈ। তো সেইখিনি আমি ব্যৱস্থা কৰিছিলোঁ, কিন্তু বস্তুটো এনেকুৱা হ'ল আমি নিজৰ কাৰণে কৰোঁতে কৰোঁতে বস্তুটো মানে বাহিৰৰ বিশেষকৈ ONGC কিছুমান অফিচাৰ, আমাৰ পুলিচ প্ৰশাসনৰ কিছুমান মানুহ আহি খুব ভাল পালে, তেওঁলোকে বহুত আমাক ছাপৰ্ট কৰিলে। ছাপৰ্ট কৰাৰ পিছতে আমি চিন্তা কৰিলোঁ নাই এইটো এটা ভাল এটা হ'ব, আৰু প্ৰায় সকলো জেগাতে এনেকুৱা এটা নতুন এই ইক' মানে ইক'লজি চিষ্টেম, মানে এটা সেউজীয়া পৰিৱেশ, চাউণ্ড পলিউশ্যন পৰিৱেশ এটা বিচাৰে, আৰু সেইটো পদক্ষেপ লৈ আমি লাহে লাহে আগবাঢ়ি আজি এইটো পৰ্যায় পাইছোঁহি। আৰু এইবছৰে আমি আৰম্ভ কৰিছোঁ আপোনাৰ এই 2024 চনৰ 1 জানুৱাৰীৰ পৰা ধৰক এনেই আৰম্ভ কৰিছোঁ। মানুহৰ সঁহাৰি খুবেই ভাল, প্ৰতিদিনে মানুহে, কম বেছি হ'লেও মানুহ আহেই, মানে এদিনো গেপ নাযায়। তাৰপৰা এই স্কুল বন্ধ সময়ত আৰু এনেকুৱা এতিয়া ছিজনটো ধৰক এতিয়া মানুহে এই সময়ত মানে ফুৰি চাগে ভাল পায়, পিকনিকৰ বতৰ, আমিও সেইটো কাৰণে আমিও নিজেও প্ৰিপেয়াৰ হৈছোঁ। আমি ইয়াত আমি কিছুমান গছ লগাইছোঁ, লেটেকু লগাইছোঁ, মধুৰি লগাইছোঁ, আৰু আমাৰ ফল মূলৰ গছ আৰু কিছুমান আছে, সেইবোৰ লগাবলৈ বাকী আছে। তাৰপৰা আমি এনেই আমি সকলোৱে মানে এটা চেষ্টা কৰোঁ যে আমি গছপুলি লগাই মানে যাতে আমাৰ পৰিৱেশটো ভালকৈ ৰাখোঁ। সেইকাৰণে মই ৰাস্তাত আহোঁতে ৰাস্তা দুই কাষে গছপুলি লগাইছোঁ, সেইবোৰ ডাঙৰ হ'লে আৰু ভাল লাগিব, মানুহে আহি ভাল। গেলেকী চাহ বাগিচা আৰু ঠাইটোৰ নাম আঠখেল, তো গেলেকী আঠখেল মৌজা আৰু গেলেকী চাহ বাগিচাৰ অন্তৰ্গত, মানে গেলেকী টি গাৰ্ডেন মেনেজমেণ্টৰ আণ্ডাৰতে এই ইক' পাৰ্কখন আছে।